যিধৰণে সচিবালয়তে ইমান ডাঙৰ প্ৰকাণ্ড বিল্ডিংখনত ফাট মেলিছে আৰু যিধৰণে তেওঁলোকে কনষ্ট্ৰাকশ্যন কৰি আছে, এটা কথাই প্ৰমাণ হয় চৰকাৰখন ৰাজ্যৰ প্ৰতি দায়বদ্ধ নহয়। যদে মদে তেওঁলোকে যত যি মনে বিচাৰে কৰি আছে, কোনো ধৰণৰ পৰিকল্পনা নাই, কোনো ধৰণৰ বৈজ্ঞানিক কোনো পদ্ধতি অৱলম্বন কৰা নাই, কেৱল কাৰোবাক বা ঠিকাদাৰক সন্তুষ্ট কৰাই এইটো চৰকাৰৰ একেবাৰে এটা মানে একমাত্ৰ তেওঁলোকৰ এইটোৱে একমাত্ৰ মানে উদ্দেশ্যত পৰিণত হৈছে। কেৱল নিম্নমানৰ কাম কৰি কেনেকৈ তেওঁলোকে কমিশ্যন ল'ব পাৰে তাৰে অংক কৰিছে। গতিকে এই বিষয়টো আমি এটা উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰোঁ, কাৰণ ইয়াতে সচিবালয়তে যদি ইমান ডাঙৰ মানে ফাট মেলিছে বিল্ডিং এখনত, গতিকে এইখন নিৰ্মাণ কৰাৰ পিছত যে এটা ডাঙৰ অঘটন ইয়াতে নহ'ব ডিছপুটে, সেইটোতো আমি নুই কৰিব নোৱাৰোঁ।